ওকে, আজি আমি এটা বহুত ইম্পৰ্টেণ্ট টুলছৰ কথা পাতিম বা ইম্পৰ্টেণ্ট ডিভাইচৰ কথা পাতিম, যোনটো বস্তু মেকানিকেল ৱৰ্কশ্বপত যদি নহয় তো বহুত অসুবিধা হৈ যাব। সেইটো হৈছে ভাইচ। ক'বলৈ গ'লে ভাইচটো বিভিন্ন ধৰণৰ আছে, বেঞ্চ ভাইচ আছে, মেচিন ভাইচ আছে, হেণ্ড ভাইচ আছে, টুল মেকাৰ ভাইচ আছে, বিভিন্ন ধৰণৰ ভাইচ আছে। আজি আমি কথা পাতিম বেঞ্চ ভাইচৰ বিষয়ে, ঠিক আছে? এইটো হৈছে বেঞ্চ ভাইচ। ইয়াক বেঞ্চ ভাইচ কিয় কোৱা হয়? কাৰণ ইয়াক বেঞ্চত ফিটিং কৰা হয়, ঠিক আছে? তো বেঞ্চ ভাইচত আমি কি কৰোঁ? বেঞ্চ ভাইচত আমি এটা ৱৰ্ক পিচ হোল্ড কৰি তাত আমি কাম কৰোঁ। যেনে আমি হেক চুইং কৰোঁ বা ড্ৰিলিং কৰোঁ বা চিপিং কৰোঁ, তো এনেকুৱা ধৰণৰ আমি কাম কৰিব পাৰোঁ বা ফাইলিং কৰিব পাৰোঁ। আৰু এইটো হৈছে বেঞ্চ ভাইচ। এই বেঞ্চ ভাইচটোৰ চাইজ হৈছে 2 ইঞ্চ, ঠিক আছে? তো আপুনি ভাবো ইমান ডাঙৰ বেঞ্চ ভাইচ এইটো 2 ইঞ্চৰ চাইজ হয়নে? আচলতে বেঞ্চ ভাইচৰ চাইজটো মেজাৰ কৰা হয় একৰ্ডিং টু জ প্লেট। জ প্লেট এইখন আৰু এইখন, ঠিক আছে? জ মানে কি? দাঁত। তো এই দুখন প্লেটত আপোনাৰ আছে দাঁত, আৰু এই প্লেট দুখন আপুনি খুলিব পাৰে। ইয়াত আপোনাৰ স্ক্ৰু আছে, এই জ প্লেট আপুনি খুলিব পাৰে। আৰু এই জ প্লেট আপোনাৰ হাৰ্ডেন এণ্ড টেম্পাৰ কৰা থাকে যাতে সোনকালে নষ্ট নহয়, ঠিক আছে? আৰু যোনটো ভাইচ, সেই ভাইচটোৰ যোনটো বডি, আৰু এই বডিটো বনোৱা হয় কাষ্ট আইৰণৰ দ্বাৰা, ঠিক আছে? কাষ্ট আইৰণৰ দ্বাৰা ভাইচৰ বডিটো বনোৱা যায়। এইডালক কোৱা হয় ভাইচৰ হেণ্ডেল। এডাল হৈছে হেণ্ডেল। এইবিলাকক কোৱা হয় নব, অসমীয়াত মই টোপা বুলিও কওঁ। তাৰ বাহিৰে যদি বেলেগ কিবা কোৱা যায় মই নাজানো। এইডাল হৈছে স্পিণ্ডেল, ঠিক আছে? আপুনি যদি তলত চায়, অ'কে, এইডাল হৈছে স্প্ৰিং, আৰু এইটো এইবিলাক দেখিছেনে? এইবিলাক আছে থ্ৰেড। এই স্পিণ্ডেলডালক কোৱা হয় স্ক্ৰু স্পিণ্ডেল। ইনে যদি ইয়াত স্ক্ৰু নিচিনা থ্ৰেড নাথাকিলে হয়, তেতিয়াহ'লে ইয়াক আপুনি স্পিণ্ডেল ক'লে হয়। যিহেতু ইয়াত থ্ৰেড আছে, সেইকাৰণে ইয়াক কোৱা হ'ব স্ক্ৰু স্পিণ্ডেল, ঠিক আছে? আৰু এই স্ক্ৰু স্পিণ্ডেলডাল আপোনাৰ এই ভিতৰত এটা বস্তুত লাগি থাকে, এইটো এটা বক্সত লাগি থাকে, তাক কোৱা হয় বক্স নাট, ঠিক আছে? তো মইটো খুলিব লাগিব, বহুত টাইম লাগি যাব, সেইকাৰণে মই আপোনালোকক কৈ দিছোঁ। এটা ভিতৰত বক্সৰ নিচিনা নাট থাকে, তো এই স্পিণ্ডেলডাল তাত এটেচ হৈ থাকে, তো সেইকাৰণে তাক কোৱা হয় বক্স নাট। আৰু সেইটো মেটেল হৈছে, তাক মানে যোনটো মেটেলৰ দ্বাৰা বনোৱা হয় তাক আপোনাৰ ফছফৰ ব্ৰঞ্জ বুলি কয়। কি কয়? ফছফৰ ব্ৰঞ্জ, ঠিক আছে? ভাইচৰ হৈছে এইটো মুভেবল জ। মুভেবল জ কি কাৰণে কোৱা হয়? কাৰণ এই জটো মুভ কৰে, আগুৱা পিছুৱা কৰিব পাৰে, ঠিক আছে? এইটোক কোৱা হয় ফিক্স জ, কাৰণ এই জটো ফিক্স হৈ থাকে, ই লৰচৰ নকৰে, কোনো ধৰণৰ ই লৰচৰ নকৰে। তো আৰু এইডাল, এইডালক কোৱা হয় গাইড। এইডালক গাইড কিয় কৰা হয় কোৱা হয়? কাৰণ এইডালে গাইড দিয়ে ভাইচটো, যেতিয়া মুভেবল জটো যেতিয়া ঘূৰিব, তো এটা তাত ডাইৰেকশ্যন লাগে, তো এইডালে আপোনাৰ ডাইৰেকশ্যন দিয়ে বা গাইড দিয়ে, তো সেইকাৰণে এইডালক কোৱা হয় গাইড। বহুতে এইটো কথা নাজানে, কিন্তু যেতিয়া আপুনি ভালকৈ অধ্যয়ন কৰিব তেতিয়া আপুনি গম পাব, তো এইডালক কোৱা হয় গাইড, ঠিক আছে? যেতিয়া আপুনি বেঞ্চ ভাইচ ইউজ কৰিব, আপুনি যি অপাৰেশ্যনে নকৰে, বেঞ্চ ভাইচটো বেছি টাইটো নকৰিব, বেছি ঢিলাও নকৰিব, ঠিক আছে? আৰু ইয়াত আপুনি চেপত অলপ পুৰা মবিল বা লুব্ৰিকেণ্ট আপুনি দিব পাৰে যাতে জটো ভালকৈ মুভমেণ্ট হ'ব পাৰে। আৰু জটো যদি মুভমেণ্ট নহয় কি হ'ব? দিগদাৰ হ'ব আপোনাৰ, ভালকৈ মুভমেণ্ট নহ'লে ভাইচটো টান বা ঢিলা কৰোঁতে দিগদাৰ হ'ব, বহুত দিগদাৰ হৈ যাব। আৰু ইয়াত আপোনালোকে কেতিয়াও কোব নামাৰিব, যিহেতু এইটো কাষ্ট আইৰণৰ দ্বাৰা নিৰ্মিত, তো এইটো সোনকালে ভাঙি যাব, মানে অলপ বৰকৈ যদি টকৰ পাই যায় এইটো ভাঙি যাব। আৰু এই ভাইচটো মই বহুত আগতে কিনিছিলোঁ, 3-4 বছৰ পুৰণা ভাইচ, তাৰ নামটো আধা হয় আধা ওলাই আছে, কিবা লুদ্ধিৰ তেনেকুৱা কিবা নাম আছিলে। বেকগ্ৰাউণ্ডত আমাৰ সৰু ভাইটি এটা আছে, সি বহুত হুলস্থুল কৰি থাকে, তো সেইকাৰণে যদি অলপ নইজ আহিছে তেতিয়াহ'লে আপোনালোকে ক্ষমা কৰিব। মেইন কণ্টেণ্টটোত পাৰিলে ধ্যান দিয়ক। আৰু এটা কথা আপোনালোকে
চাব বেঞ্চ ভাইজ যেতিয়া আপুনি ইউজ কৰিব, বেঞ্চ ভাইজ যোনখন টেবুলত লগাব সেই টেবুলখন সদায় কাঠৰ হয় যাতে, ঠিক আছে? কাঠৰ যদি নহয় লোহাৰৰ টেবুল হয় তেতিয়াহ'লে বহুত শব্দ কৰিব। আৰু বেঞ্চ ভাইজত যদি আপুনি ফাইলিং কৰে তেতিয়াহ'লে ধৰক আপুনি এইটো ফাইলিং কৰিব, তো ইয়াৰ যোনটো হাইট ধৰক এইখিনি আপোনাৰ এই এজটোৰ আপুনি ফাইলিং কৰিব, আপুনি যদি বহুত ওপৰত লয় তেতিয়াহ'লে ইয়াত ফাইলিং কৰিলে বহুত শব্দ হ'ব, বহুত বেয়া শব্দ হ'ব আৰু ভালকৈ ফাইলিং নহ'ব। আপুনি কি কৰিব, যিমানখিনি ফাইলিং য'ত ফাইলিং কৰিব সেইখিনি যাতে ভাইচৰ জ প্লেটৰ পৰা 10 mmৰ ওপৰতহে থাকে। কিমান mm? 10 mm। আৰু যোনখন টেবুলত আপুনি ভাইচটো লগাব টেবুলখন বহুত মজবুত হ'ব লাগিব। আচলতে মোৰ টেবুলখন ইমান মজবুত নাই, মই টেবুল বনাব দিব লাগিব।